হয় এই ধৰণে জি অসম অৰুণাচল সীমান্তৱৰ্তী জি নীলক পালেঙি আছে আৰু ইয়াতো তেওঁলোকে পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে তিনিদিনীয়া কাৰ্যসূচী আচলতে বিহু আয়োজন কৰিছে আৰু এক কথাত ক'বলৈ গ'লে স্থলুৱা শিল্পীসকলক গুৰুত্ব দি তেওঁলোকে যি ধৰণে এটা যে নতুন বাৰ্তা দিব খুজিছে যে বহিৰাগত নহয় স্থলুৱা শিল্পীৰ যোগেও সকলো সম্ভৱ। মোৰ সতীৰ্থ হৈছে কল্যাণ গগৈ, এন বি নিউজ হৈ যাওক।